আমি ধুবুৰী জিলাত আজিৰ পৰা বান বিধ্বস্ত ৰাইজক গড়া খহনীয়া পীড়িত ৰাইজক আজিৰ পৰা লগ পাবৰ কাৰণে আহিলোঁ। আজি প্ৰথম ধুবুৰী জিলাৰ বীৰসিং জৰুৱা যিটো সমষ্টি তাৰ এইটো তৃতীয় খণ্ড চুৱাপতা গাঁৱৰ তৃতীয় খণ্ডত আমি আজি ইয়ালৈ আহিলোঁ। ইয়াত দেখা গৈছে যে এটা ৰাস্তাৰ ওপৰত মানুহখিনি আছে, ৰাস্তাৰ ওপৰতে যোৱা 12 বছৰ ধৰি তেখেতসকলে ৰাস্তাৰ ওপৰতে মানুহখিনি আছে, কাৰণ তেখেতসকলৰ মাটিখিনি ইতিমধ্যে গৌৰাংগ নদী আৰু ব্ৰহ্মপুত্ৰ নদীয়ে ইতিমধ্যে সহায় লৈ গৈছে। যোৱা 12 বছৰ ধৰি ৰাস্তাৰ ওপৰত থকাৰ পাছতো চৰকাৰে এতিয়ালৈকে এই মানুহবিলাকৰ স্থায়ী সংস্থাপনৰ কাৰণে কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই, কোনো চৰকাৰ আহিছে নাই। তো আমি দেখিবলৈ পাইছোঁ যে ইয়াতে মানুহবিলাকে ৰাস্তাৰ কিনাৰত থকা মাটি, 1 বিঘা মাটি 8,000 টকা দি বা আধা বিঘা মাটি 4,000 টকা দি ভাড়াত লৈ ইয়াৰ পৰিয়ালবিলাকে যেনে তেনে মানে খৰালি কালটোত আকৌ পথাৰৰ মাজলৈ গুচি যায়, আকৌ বাৰিষা হোৱাৰ লগে লগে ৰাস্তাৰ কাষলৈ আহি যায়। এনেকুৱা পৰিস্থিতিত মানুহে বসবাস কৰিছে। এইটো বৰ দুৰ্ভাগ্যজনক ঘটনা যে বানমুক্ত অসমৰ কথা চৰকাৰে কৈছে, কিন্তু প্ৰকৃত অৰ্থত বানমুক্ত অসম গঠন কৰিবৰ কাৰণে কোনো ব্যৱস্থা, দৃঢ় ব্যৱস্থা, স্থায়ী ব্যৱস্থা, কম্প্ৰেহেনচিভ কোনো প্ৰজেক্ট গ্ৰহণ কৰা নাই। দুৰ্ভাগ্যজনক কথা যে বিজেপি এটা সাম্প্ৰদায়িক দল আৰু চৰকাৰখন এখন সাম্প্ৰদায়িক চৰকাৰ, গতিকে তেওঁলোকে নামনি অসমৰ সংখ্যালঘু প্ৰধান এলেকাৰ যিটো বানপানী আৰু গৰাখহনীয়া সেই কথাটোক তেওঁলোকে গুৰুত্ব নিদিয়ে। কালি আমি চেঙা সমষ্টিত গৈছিলোঁ, চেঙা সমষ্টিত গৈ যেতিয়া দেখিলোঁ যে এখন বজাৰ, চেঙা সমষ্টিৰ দ্বিতীয় বৃহত্তম বজাৰখন কাছুমৰা বজাৰ, সেই কাছুমৰা বজাৰখন এফালৰ পৰা গৰাখহনীয়াই লৈ গুচি গৈছে ব্ৰহ্মপুত্ৰৰ, কিন্তু চৰকাৰে এতিয়ালৈকে কোনো ব্যৱস্থা লোৱা নাই। মই আপোনালোকৰ সংবাদ মাধ্যমকো এটা দোষাৰোপ কৰোঁ, সংবাদ মাধ্যমে আমি দেখিছোঁ যে আমাৰ পিনে, উজনি অসমৰ পিনে যেতিয়া বানপানী বা গৰাখহনীয়া হয় সেইটোক লৈ যথেষ্ট নিউজ বজায়, কিন্তু কালি যেতিয়া আমি যিটো ঠাইলৈ আহিছিলোঁ চেঙা সমষ্টি, তো সেইটো ঠাইত ইমান ডাঙৰ গৰাখহনীয়া হৈ আছে যে মইতো দেখিছোঁ যে এইটো অসমৰ ভিতৰতে এটা অন্যতম মানে ভয়ানক, ভয়াৱহ এটা গৰাখহনীয়া, কিন্তু এইটোক লৈ কিন্তু সংবাদ মাধ্যমেও বেছিকৈ প্ৰচাৰ কৰা নাই। নামনি অসমৰ বানপানী আৰু গৰাখহনীয়াৰ প্ৰশ্নটো কিয় কমকৈ প্ৰচাৰ হয় আৰু চৰকাৰে কিয় কম গুৰুত্ব দিয়ে? আজি ধুবুৰীয়ে হওক, আজি আপোনাৰ বৰপেটা জিলাই হওক, আজি বঙাইগাঁও জিলাই হওক বা গোৱালপাৰা জিলাই হওক, বা আনকি আপোনাৰ যদি আমি চাওঁ চমৰীয়া অঞ্চলটোত যদি চাওঁ কামৰূপ জিলাই, সেই অঞ্চলবিলাকতো ইমান ব্যাপক ৰূপত বানপানী আৰু গৰাখহনীয়াই মানুহৰ জীৱন আৰু জীৱিকা শেষ কৰি পেলাইছে, কিন্তু বানমুক্ত অসমৰ কথা কোৱা চৰকাৰে এতিয়ালৈকে এই গৌৰাংগৰ নিচিনা এখন সৰু নদী, গৌৰাংগ নদীৰ খহনীয়াৰ পৰা, গৌৰাংগ নদীৰ বানপানীৰ পৰা মানুহক বচাবলৈ চেষ্টা কৰা নাই, ব্ৰহ্মপুত্ৰ নদীৰ পৰা কেনেকৈ অসমৰ মানুহক বচাব লাগিব তাৰ কম্প্ৰেহেনচিভ প্ৰজেক্ট এতিয়ালৈকে কৰা নাই। অসম চৰকাৰে জনা দৰকাৰ যে ভাৰতবৰ্ষত যিমান বানপানী হয় সেই বানপানীবিলাকৰ ভিতৰত বছৰি 10.2% মাটিত বানপানী হয় অসমৰ মাটি, অৰ্থাৎ সমগ্ৰ ভাৰতবৰ্ষত এবছৰত যিমান বানপানী হয় তাৰ 10.2% 10% বেছি মাটি অসমতেই বেছি বানপানী হয়। এইটো হ'ল গোটেই ভাৰতবৰ্ষৰ ভিতৰত আটাইতকৈ বেছি বানপানী হোৱাৰ ৰেকৰ্ড, আটাইতকৈ বেছি বানপানী হয় অসমত। অসমৰ 39 লাখ হেক্টৰ মাটিত প্ৰায় 40 লাখ হেক্টৰ মাটিত প্ৰতি বছৰে বানপানী হয়, প্ৰতি বছৰে বানপানী হয় অসমৰ 39 লাখৰ পৰা 40 লাখ মাটিৰ ভিতৰত, প্ৰতি বছৰে 39 লাখ হেক্টৰ বা 40 লাখ হেক্টৰ মাটিত প্ৰতি বছৰে বানপানী হয়। অসমৰ প্ৰতি বছৰে 8,000 হেক্টৰ মাটি গৰাখহনীয়াই লৈ যায়, কিন্তু এতিয়ালৈকে কেইটামান মথাউৰি বনাই বিজেপি চৰকাৰে অসমক বানমুক্ত কৰিব খুজিছে। অসমক যদি সঁচাসঁচি বানমুক্ত কৰিব লাগে তেতিয়াহ'লে প্ৰথম কথা, চীনৰ পৰা যে ব্ৰহ্মপুত্ৰ আহিছে, তিব্বতৰ পৰা যে ব্ৰহ্মপুত্ৰ আহিছে, অৰুণাচলৰ ওপৰেদি যে আহিছে, অৰুণাচলৰ মাজেদি এই তিব্বত, অৰুণাচল প্ৰদেশ, তাতে আমাৰ ব্ৰহ্মপুত্ৰৰ উৎসবিলাকত কেনেকৈ ফ্লাড মেনেজমেণ্ট কৰিব লাগিব তাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগিব প্ৰথম কথা।
কোন নদীয়েদি কিমান পানী আহি ব্ৰহ্মপুত্ৰত পৰে আৰু কোন নদী কতে পাহাৰৰ ওপৰত কেনেকৈ ৰাখিব পৰা যায়। ৰিজাৰ্ভাৰ অমিত শাহ ডাঙৰীয়াই যিটো কৈছে যে পঞ্চাছটা পুখুৰী খান্দিব, পঞ্চাছটা পুখুৰী খান্দি কেতিয়াও ব্ৰহ্মপুত্ৰ পানী শুকুৱাব নোৱাৰে। যদি সঁচাকৈ যদি ব্ৰহ্মপুত্ৰক নিয়ন্ত্ৰণ কৰিব লাগে তেতিয়াহ'লে অৰুণাচল প্ৰদেশৰ ওপৰতে ডাঙৰ ডাঙৰ বিশাল ৰিজাৰ্ভাৰ তৈয়াৰ কৰিব লাগিব। এইটো পুখুৰী নহয়, ৰিজাৰ্ভাৰ, হ্ৰদ নহয়, হ্ৰদতকৈ ডাঙৰ ডাঙৰ ৰিজাৰ্ভাৰ।